নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছো আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোর্স 509 ৰ পৰা লোৱা গৈছে আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি হৈছে সমাজ বিজ্ঞান শিকনত ব্যৱহাৰ হোৱা বিভিন্ন শিকন শিক্ষণ পদ্ধতি সমূহ দি ভেৰিয়াস মেথডছ অফ টিচিং সোশ্যাল সায়েন্স এট দ্য প্ৰাইমেৰী লেভেল শিক্ষক হিচাপে প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ্থীৰ বাবে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ যাওঁতে কেৱল কথন শৈলীৰ জৰিয়তেই শিক্ষকজনে বিষয়বস্তু মনোগ্ৰাহী কৰি তুলিব নোৱাৰে শিশুসকলৰ বৌদ্ধিক আৰু প্ৰত্যেকৰে ব্যক্তিত্বৰ পটভূমিক আগত ৰাখি তেওঁলোকৰ কাৰ্যক্ষমতা অনুসৰি শিক্ষকজনে কিছুমান উপযুক্ত শিকন পদ্ধতিৰ জৰিয়তে বিষয়বস্তুক মনোগ্ৰাহী কৰাৰ লগতে পাঠ্যপুথিৰ নিৰ্ধাৰিত লক্ষ্যত উপনীত হোৱাটো সহায়ক হয় আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে বিভিন্ন শিকন শিক্ষণ পদ্ধতিসমূহ বিষয়বস্তুৰ গভীৰতমলৈ যোৱাৰ আগতে সৰ্বপ্ৰথমে আলোচনা কৰিব বিচাৰিছোঁ শিকন পদ্ধতি মানে কি শিকন পদ্ধতি জৰিয়তে এজন শিক্ষকে এটা শ্ৰেণীকোঠাৰ শৈক্ষিক বাতাৱৰণ মনোগ্ৰাহী কৰি তুলিব পাৰে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ছাত্ৰ-ছাত্ৰীসকলে পাঠ্যক্ৰমৰ বিষয়সমূহ অতি সহজভাৱে বুজিবলৈ সক্ষম হয় আৰু ইয়াৰ উপৰিও শ্ৰেণীকোঠাৰ এক শৈক্ষিক শৃংখলা বজাই ৰখাটো সহায় কৰে এই শিকন পদ্ধতিসমূহে গতিকে এই শিকন পদ্ধতিসমূহৰ ব্যৱহাৰৰ জৰিয়তে এজন শিক্ষকে ছাত্ৰ-ছাত্ৰীসকলক সক্ৰিয়ভাৱে শ্ৰেণীকোঠাত অংশগ্ৰহণ কৰোৱাৰ লগতে বিষয়বস্তুসমূহ অতি সহজে বুজাবলৈ সক্ষম হয় গতিকে উপযুক্ত শিকন পদ্ধতিৰ অভাৱৰ ফলত কেতিয়াবা এজন শিক্ষকে তেওঁৰ শ্ৰেণীকোঠাৰ শৈক্ষিক বাতাৱৰণ আগবঢ়াই নিয়াত বিফল হয় গতিকে শিক্ষকজনে যেতিয়া এটা শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যাব তেওঁ উপযুক্ত শিকন পদ্ধতি যাতে ব্যৱহাৰ কৰি শিশুসকলৰ মনোগ্ৰাহী কৰি তোলে যিকোনো পাঠদান কাৰ্যসূচীৰ বাবে সেই বিষয়ে যাতে তেওঁ মনত ৰাখে অৰ্থাৎ এটা শ্ৰেণীত পাঠদান কৰিবলৈ যাওঁতে যেনেকৈ উপযুক্ত পাঠ পৰিকল্পনাৰ প্ৰয়োজন হয় ঠিক সেইদৰে শিশুসকলক মনোগ্ৰাহী কৰি তুলিবৰ বাবে শিশুসকলক সক্ৰিয় কৰি ৰাখিবৰ বাবে এক উপযুক্ত শিক্ষণ শিকন পদ্ধতিৰো বিশেষভাৱে প্ৰয়োজন এতিয়া এই শিকন শিক্ষণ পদ্ধতিসমূহ সমাজ বিজ্ঞান বিষয়ত কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ অৰ্থাৎ সমাজ বিজ্ঞানৰ বিষয়সমূহ বুজাবলৈ যাওঁতে এই শিক্ষণ পদ্ধতিসমূহ কেনেকৈ ব্যৱহাৰ কৰা হয় সেই বিষয়েও আজি এই পাঠদান কাৰ্যসূচীত আলোচনা কৰা যাব সমাজ বিজ্ঞানে যিহেতু সমাজৰ এক বিশাল পৰিসৰক সাঙুৰি লয় অৰ্থাৎ সমাজৰ বিভিন্ন ক্ষেত্ৰৰ লগত এই অধ্যয়ন জড়িত হৈ আছে সমাজ বিজ্ঞানৰ বিভিন্ন অংশবোৰৰ ভিতৰত ভূগোল বিজ্ঞান ৰাজনীতি বিজ্ঞান অৰ্থনীতি বিজ্ঞান আৰু ইতিহাসৰ অধ্যয়ন জড়িত হৈ আছে সমাজ বিজ্ঞানে অধ্যয়ন কৰে অতীত আৰু বৰ্তমানক আৰু এই অতীত আৰু বৰ্তমানৰ মাজত সোমাই আৰু এই অতীত আৰু বৰ্তমানৰ সহায় লৈ বা অতীত বৰ্তমানক অধ্যয়ন কৰি ভৱিষ্যতত কেনেকৈ শান্তি শৃংখলা বজাই ৰাখিব পাৰি সেই বিষয়েও সমাজ বিজ্ঞানে সাঙুৰি লয় গতিকে সমাজ বিজ্ঞানৰ অধ্যয়নে এক বিশাল পৰিসৰক সাঙুৰি লয় গতিকে এই বিশাল পৰিসৰক যেতিয়া ছাত্ৰ-ছাত্ৰীসকলৰ মাজত বুজাবলৈ যাব শিক্ষকজনে তেতিয়া তেওঁ কেৱল চক আৰু কথা কোৱাৰে সীমিত থাকিলে নহ'ব তেওঁলোকক সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ যাওঁতে উপযুক্ত শিকন পদ্ধতি ব্যৱহাৰ কৰিব লাগিব আৰু এই পদ্ধতিবোৰৰ লগত তেওঁ শিক্ষণ সম্পদো ব্যৱহাৰ কৰিব লাগিব সমাজ বিজ্ঞান শিকনত ব্যৱহাৰ হোৱা বিভিন্ন পদ্ধতিসমূহ তলত উল্লেখ কৰা হ'ল পৰ্যবেক্ষণ পদ্ধতি প্ৰকল্প পদ্ধতি সমস্যা সমাধান পদ্ধতি ক্ষেত্ৰ দৰ্শন সংগ্ৰহালয় সংলাপ আৰু আলোচনা আৱিষ্কাৰ পদ্ধতি ব্যাখ্যাৰ ব্যৱহাৰ তথ্যৰ ধাৰণা বাস্তৱ আৰু মতামতৰ মাজত পাৰ্থক্য পক্ষপাতিত্ব আৰু কুসংস্কাৰৰ চিনাক্তকৰণ সমাজ বিজ্ঞান শিকনত বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰা হয় তাৰে কিছুমান পদ্ধতি আপোনালোকৰ সন্মুখত উল্লেখ কৰা হৈছে আৰু এই পদ্ধতিবোৰৰ নিজা নিজা বৈশিষ্ট্য আছে প্ৰত্যেকটো পদ্ধতিৰে সুকীয়া বৈশিষ্ট্য আছে আৰু প্ৰত্যেকটো পদ্ধতি শিশুৰ মানসিক বয়সৰ লগত বা শিশুৰ ইচ্ছা আশা আকাংক্ষা ৰুচি অভিৰুচিৰ লগত জড়িত হৈ আছে গতিকে যেতিয়া এটি পাঠদান কৰিবলৈ যাব শিক্ষকজনে কোনটো
তেও পাঠটির বাবে উপযুক্ত সেই বিষয় তেও সর্বপ্রথমে জানি লব লাগিব আর তার বাবে তেও বিষয়ৰ বস্তুৰ গভীৰতম মলৈ যাব লাগিব অর্থাৎ তেও পাঠ পৰিকল্পনা যুগুত কৰাৰ পাছত এই পদ্ধতি সমূহ চিনাক্তকৰণ কৰি উলিয়াব পাৰিব এতিয়া হক আমি কেতামান পদ্ধতিৰ বিষয়ে আলোচনা কৰো অর্থাৎ এই পদ্ধতিবোৰ অর্থ কি আৰু ইয়াৰ সুবিধা সমূহ কি কি কেনেকৈ ছাত্রছাত্রীসকল লাভবান হ'ব এই পদ্ধতিসমূহৰ জৰিয়তে পৰ্যবেক্ষণ পদ্ধতি পৰ্যবেক্ষণ পদ্ধতিৰ অৰ্থ হৈছে আমাৰ চাৰিওফালৰ ঘটিত ঘটনাৱলীক নিজৰ দৃষ্টিকোণেৰে পৰ্যবেক্ষণ কৰা অথবা অনুমান কৰা শিশুসকলক অনুসন্ধানমূলক কাৰ্যসূচীৰ প্ৰতি উৎসাহিত কৰা শিশুবোৰৰ পৰ্যবেক্ষণৰ দক্ষতা উন্নতি সাধন কৰা এই পদ্ধতিৰ দ্বাৰা ছাত্রছাত্রীর মাজত তিনিটা সম্পর্ক স্থাপন কৰিব পাৰি দেখা ভবা আৰু সম্বন্ধ স্থাপন কৰা সাদৃশ্য আৰু বৈসাদৃশ্যৰ বিচাৰ উলিয়াব পৰা হয় এই পদ্ধতিৰ জৰিয়তে এই পদ্ধতিৰ জৰিয়তে নিজৰ চাৰিওফালৰ সংগঠিত ঘটনাৱলীৰ পৰা জ্ঞান আহৰণ কৰিব পাৰি এই পদ্ধতিৰ জৰিয়তে শিশুসকলৰ ৰুচি অভিৰুচি আগ্ৰহ ইত্যাদিৰ সম্পৰ্কে অৱগত হ'ব পাৰি গতিকে পৰ্যবেক্ষণ পদ্ধতিৰ বিভিন্ন সুবিধাসমূহৰ ভিতৰত আমি গম পাইছোঁ যে এই পদ্ধতিয়ে শিশুসকলৰ দক্ষতাৰ বিকাশ সাধন কৰে অৰ্থাৎ এই পদ্ধতিৰ জৰিয়তে শিক্ষকজনে অকল নিজৰ ক্ষেত্ৰতে ব্যৱহাৰ নকৰি শিকন প্ৰণালী হিচাপে তেওঁ ব্যৱহাৰ নকৰি এই পদ্ধতিক ছাত্ৰছাত্ৰীসকলৰ মাজতো ব্যৱহাৰ কৰিবলৈ দিব পাৰে অৰ্থাৎ শিক্ষকজনে এই পদ্ধতিৰ জৰিয়তে ছাত্ৰছাত্ৰীসকলৰ বিভিন্ন ইচ্ছা ৰুচি অভিৰুচিসমূহ তেওঁলোকৰ প্ৰতিভাসমূহ জানিবলৈ সক্ষম হয় যাৰ ফলত তেওঁ শ্ৰেণীকোঠাত শৈক্ষিক বাতাবৰণ বজাই ৰাখিবলৈ পাৰে আৰু ইয়াৰ লগতে এই পদ্ধতি অৰ্থাৎ পৰ্যবেক্ষণ পদ্ধতি শিক্ষকজনে ছাত্ৰছাত্ৰীসকলকো ব্যৱহাৰ কৰিবলৈ ক'ব পাৰে অৰ্থাৎ সমাজ বিজ্ঞানৰ বিষয়সমূহ যেতিয়া তেওঁ বুজাবলৈ যাব সমাজ বিজ্ঞান যিহেতু সমাজৰ বিশাল পৰিসৰক সাঙুৰি লয় গতিকে শিশুবোৰকো তেওঁলোকৰ দৈনন্দিন জীৱনত তেওঁলোকৰ সমাজত ঘটিত বিভিন্ন ৰাজনৈতিক অৰ্থনৈতিক সাংস্কৃতিক ধৰ্মীয় বিভিন্ন ঘটনাসমূহ তেওঁলোকক পৰ্যবেক্ষণ কৰিবলৈ উৎসাহিত কৰিব লাগে যাৰ ফলত শিশুসকলৰ মাজত অনুসন্ধানমূলক এক ভাৱৰ সৃষ্টি হ'ব তেওঁলোকে যিকোনো বিষয় যুক্তিযুক্ততাৰে গ্ৰহণ কৰিবলৈ শিকিব আৰু যাৰ ফলত তেওঁলোকে যিকোনো এটা বিষয়ৰ সাদৃশ্যৰ বৈসাদৃশ্য বিচাৰ কৰি উলিয়াব পাৰিব আৰু এই পদ্ধতিৰ জৰিয়তে শিশুবোৰে বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰিবলৈ সক্ষম হ'ব ইতিমধ্যে কোৱাই গৈছে যে ৰাজনৈতিক জ্ঞান অৰ্থনৈতিক জ্ঞান সামাজিক সাংস্কৃতিক ইত্যাদি বিভিন্ন ক্ষেত্ৰত তেওঁলোক লাভৱান হ'ব গতিকে এই পৰ্যবেক্ষণ পদ্ধতি সমাজ বিজ্ঞানৰ বিষয়সমূহ শিকাবলৈ যাওঁতে শিক্ষকজনেও ব্যৱহাৰ কৰিব পাৰে শ্ৰেণীকোঠাত আৰু লগতে শিশুসকলকো এই পদ্ধতিৰ উমান ল'বলৈ শিক্ষকজনে উৎসাহিত কৰিব পাৰে ইয়াৰ পিছত আহক আমি আলোচনা কৰোঁ সংলাপ আৰু আলোচনাক এক শিক্ষণ শিকন মাধ্যম হিচাপে সংলাপ আৰু আলোচনা পদ্ধতিৰে শিক্ষাৰ্থীয়ে বিভিন্ন বিষয় শিকিব পাৰে উচ্চ প্ৰাথমিক পৰ্যায়ৰ বাবে সংলাপ আৰু আলোচনা পদ্ধতি উপযোগী কিন্তু কেতিয়াবা ইয়াক প্ৰাথমিক পৰ্যায়তো ব্যৱহাৰ কৰিব পাৰি আলোচনাৰ মাধ্যমেৰে শিক্ষাৰ্থীৰ দুৰ্বলতাসমূহ উদঙাই তুলিব পাৰি এই পদ্ধতিৰ জৰিয়তে শিশুবোৰে কি জানে বা নাজানে কিহত অধিক গুৰুত্ব দিয়া উচিত সেই বিষয়ে অৱগত হ'ব পাৰি আত্মমূল্যায়নৰ লগতে চিন্তাশীলতাকো সংলাপ আৰু আলোচনাই সক্ৰিয় কৰে সংলাপ আৰু আলোচনাক সমাজ বিজ্ঞান শিকনৰ এক পদ্ধতি হিচাপে বিবেচিত কৰা হৈছে এই সংলাপ আৰু আলোচনা বিশেষকৈ উচ্চ প্ৰাথমিক পৰ্যায়ত ব্যৱহাৰ কৰা হয় আৰু কেতিয়াবা প্ৰাথমিক পৰ্যায়তো ব্যৱহাৰ কৰিব পাৰি সংলাপ ইতিহাসৰ বিষয়সমূহ যেতিয়া বুজাবলৈ যায় শ্ৰেণীকোঠাত শিক্ষকজনে তেতিয়া তেওঁ এই সংলাপক শিকন পদ্ধতি হিচাপে ব্যৱহাৰ কৰিব পাৰে উদাহৰণস্বৰূপে শিশুবোৰক যেতিয়া ইতিহাসৰ বিষয়সমূহ বুজাবলৈ গৈছে শিক্ষকজনে তেতিয়া হয়তো ছাত্ৰছাত্ৰী অৰ্থাৎ শিশুবোৰে মনোযোগ নিদিবও পাৰে কিন্তু যেতিয়া সেই একেটা বিষয়কে শিক্ষকজনে নাটকীয় আকাৰত উপস্থাপন কৰিবলৈ বিচাৰিব অভিনয়ৰ আকাৰত উপস্থাপন কৰিব বিচাৰিব তেতিয়া নিশ্চয় শিশুসকল মনোগ্ৰাহী হৈ পৰিব
অর্থাৎ তেওঁলোকে সেই ইতিহাস বিষয়টোত অতি ৰসাল বিষয় হিচাপে আকোৱালি ল'বলৈ ধৰিব আৰু তেতিয়া শিক্ষকজনে ইতিহাসৰ ঘটনাসমূহক চিনাক্তকৰণ কৰি উলিয়াই সেইবোৰ সংলাপ আকাৰত শিশুসকলৰ মাজত বিতৰণ কৰি দিব লাগে আৰু তেতিয়া শিশুবোৰে সেই বিষয়বস্তুসমূহক অতি আগ্ৰহেৰে পঢ়িব আৰু লগতে সেই ইতিহাসৰ বিষয়সমূহক তেওঁলোকে অভিনয় আকাৰতো নিজকে উপস্থাপন কৰিব গতিকে সংলাপক শিকন পদ্ধতিৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰাৰ ফলত শিক্ষকজনে বিষয়বস্তুক মনোগ্ৰাহী কৰাৰ লগতে শিশুসকলক সক্ৰিয় কৰি ৰাখিবলৈও সক্ষম হয় ইয়াৰ উপৰিও আলোচনাকো সমাজ বিজ্ঞান শিকনৰ এক মাধ্যম হিচাপে ব্যৱহাৰ কৰা হৈছে কিয়নো আলোচনাৰ ফলত শিশুসকলৰ মনৰ ভাৱসমূহ আমি জানিবলৈ সক্ষম হ'ম তেওঁলোকৰ মনৰ চিন্তাধাৰাসমূহ ধনাত্মক নে ঋণাত্মক সমাজৰ বাবে উপকাৰী নে অপকাৰী সেই বিষয়ে শিক্ষকজন অৱগত হ'ব পাৰিব আৰু যদি তেওঁলোকৰ চিন্তাধাৰাত কোনো ঋণাত্মক দিশৰ ভাৱ জাগ্ৰত হয় তেতিয়া শিক্ষকজনে শিশুবোৰক অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক সঠিক পথত নিবলৈ চেষ্টা কৰা উচিত গতিকে আলোচনাৰ বিষয় হিচাপে সমাজ বিজ্ঞানৰ ৰাজনীতি বিজ্ঞান অংশৰ পৰা যিকোনো বিষয় বাছি উলিয়াব পাৰে আৰু অৰ্থনীতি বিজ্ঞানৰ পৰাও বিভিন্ন বিষয় বাছি উলিয়াব পাৰে বা ভূগোল বিজ্ঞানৰ সমাজৰ যিকোনো সমস্যা প্ৰাকৃতিক সমস্যা মানৱ সমস্যা ইত্যাদি বিভিন্ন সমস্যাৰ ওপৰত এক আলোচনা জৰিয়তে শৈক্ষিক বাতাৱৰণ বজাই ৰাখিব পাৰে আৰু যাৰ ফলত শিশুবোৰে তেওঁলোকৰ নিজৰ মতামত শিক্ষকজনৰ সন্মুখত উপস্থাপন কৰিবলৈ সক্ষম হ'ব আৰু লগতে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত এক গভীৰ সম্পৰ্ক স্থাপন হ'ব য'ত ছাত্ৰ ছাত্ৰীসকলে শিক্ষকজনক সন্মুখত তেওঁলোকৰ মতামত ব্যক্ত কৰিবলৈ কুণ্ঠাবোধ নকৰে আৰু যাৰ ফলত শিশুসকলে নিজৰ ব্যক্তি স্বাধীনতাৰ তেওঁলোকৰ যি ব্যক্তি স্বাধীনতা সেই ব্যক্তি স্বাধীনতাক তেওঁলোকে শিক্ষকজনৰ সন্মুখত এক্সপ'জ কৰিবলৈ অৰ্থাৎ উদঙাই তুলিবলৈ সক্ষম হ'ব গতিকে সংলাপ আৰু আলোচনাৰ জৰিয়তে শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলক আত্মমূল্যায়নৰো এক সুযোগ প্ৰদান কৰিব পাৰে আৰু ইয়াৰ উপৰিও তেওঁলোকৰ চিন্তাশীল মনোভাৱসমূহো উদঙাই তুলিবলৈ সক্ষম হ'ব তেওঁলোকৰ বিচাৰধাৰাসমূহ সমাজৰ বাবে কিমান দূৰ সমাজৰ উন্নতিৰ বাবে কিমান দূৰ গ্ৰহণযোগ্য সেই বিষয়েও শিক্ষকজন অৱগত হ'ব গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অৰ্থাৎ সমাজ বিজ্ঞান অধ্যয়নৰ উদ্দেশ্য যিহেতু হৈছে সমাজত শান্তি শৃংখলা বজাই ৰখা গতিকে এই ক্ষেত্ৰত এই শিকন পদ্ধতিয়ে কিছুদূৰ সহায় কৰিব অৰ্থাৎ এই শিক্ষণ পদ্ধতিৰ জৰিয়তে সংলাপ আৰু আলোচনাৰ জৰিয়তে শিক্ষকজনে সমাজ বিজ্ঞানৰ উদ্দেশ্য সফল কৰাত যথেষ্ট পৰিমাণে সহায় কৰিব অৰ্থাৎ সমাজত শান্তি আৰু শৃংখলা বজাই ৰাখিবলৈ এই শিকন পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকজনক সহায় কৰিব আৰু লগতে সমাজ বিজ্ঞানৰ পাঠ্যপুথিৰ বিভিন্ন অনুসূচীসমূহো আগুৱাই নিয়াত সহায় কৰিব বুজাত সহায় কৰিব ইয়াৰ উপৰিও সংলাপ আৰু আলোচনা পদ্ধতি সহায়ক হয় আত্মবিশ্বাসী আৰু বুদ্ধিসম্পন্ন শিক্ষাৰ্থীৰ চিনাক্তকৰণত উদাহৰণস্বৰূপে ইতিহাসৰ বিভিন্ন বিষয়ৰ ওপৰত সংলাপ প্ৰস্তুতকৰণ কৰাই ইতিমধ্যে কোৱাই গৈছে যে ইতিহাসৰ বিষয়সমূহক আমি সংলাপ আকাৰে প্ৰস্তুত কৰিব পাৰোঁ ইতিহাসৰ বিভিন্ন বিষয়ৰ ওপৰত সংলাপ প্ৰস্তুতকৰণ কৰাই ছাত্ৰ ছাত্ৰীসকলক নিয়োগ কৰাব পাৰি ৰজা মহাৰাজাসকলৰ শাসন প্ৰণালীৰ ওপৰত ভাৰতৰ স্বাধীনতা আন্দোলনৰ ওপৰত অথবা ভাৰতীয় ঐতিহ্য পৰম্পৰা ৰীতি নীতিৰ ওপৰত আমি সংলাপ প্ৰস্তুত কৰিব পাৰোঁ ঠিক সেইদৰে আলোচনাৰ বিষয়সমূহ ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞানৰ পৰাও আমি ল'ব পাৰোঁ উদাহৰণস্বৰূপে চৰকাৰৰ গঠন প্ৰণালী ৰাজনৈতিক দলৰ ভূমিকা গণতান্ত্ৰিক শাসন ব্যৱস্থাত বিৰোধী দলৰ ভূমিকা শাসনতন্ত্ৰৰ ওপৰত ইত্যাদি এতিয়া আহক আমি আলোচনা কৰোঁ প্ৰকল্প পদ্ধতিৰ বিষয়ে কিল পেট্ৰিকৰ মতে প্ৰকল্প হ'ল মনেৰে কৰা উদ্দেশ্য নিহিত কাৰ্য য'ত সামাজিক পৰিৱেশ সোমাই পৰে ই হ'ল আমাৰ চাৰিওফালৰ পৰিৱেশ সম্পৰ্কে শিক্ষা লাভৰ এক শক্তিশালী মাধ্যম ইয়াৰ দ্বাৰা ছাত্ৰ ছাত্ৰীয়ে নতুন তথ্য আৱিষ্কাৰ কৰিব পাৰে প্ৰকল্পই শিক্ষকক গৱেষণা পৰ্যবেক্ষণ নিৰীক্ষণ প্ৰশংসা
দক্ষতাৰ বিকাশ, সমস্যা সমাধান, সম্পৰ্কৰ ব্যৱস্থাপনা আৰু পৰিকল্পনাৰ বাবে সুবিধা প্ৰদান কৰে। প্ৰকল্প পদ্ধতিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীৰ মাজত ভাতৃত্ববোধ ভাৱ জাগ্ৰত হয়। উদাহৰণস্বৰূপে ভূগোল বিজ্ঞানৰ বিষয়সমূহ প্ৰকল্প পদ্ধতিৰ জৰিয়তে বুজাব পাৰি, যেনে বানপানীৰ সমস্যা, গৰাখহনীয়া, মাটিৰ গুণাগুণ, সম্পদৰ ব্যৱহাৰ, পৰিৱেশ প্ৰদূষণ ইত্যাদি বিভিন্ন বিষয়সমূহ আমি এই প্ৰকল্প পদ্ধতিৰ জৰিয়তে শিশুসকলক শিকাব পাৰোঁ বা শিশুসকলক নিয়োগ কৰাব পাৰোঁ। গতিকে প্ৰকল্প পদ্ধতিকো আমি এক উপযুক্ত শিক্ষণ পদ্ধতি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। প্ৰকল্প পদ্ধতিৰ গুণাগুণসমূহ হৈছে, এই পদ্ধতিৰ জৰিয়তে শিক্ষকজনে আমাৰ চাৰিওফালে সংঘটিত ঘটনাসমূহক শিশুসকলৰ সন্মুখত উপস্থাপন অতি সহজভাৱে উপস্থাপন কৰিবলৈ সক্ষম হ'ব। অৰ্থাৎ সমাজ বিজ্ঞানে যিহেতু আমাৰ চাৰিওফালৰ সমাজখনক অধ্যয়ন কৰে, গতিকে এই প্ৰকল্প পদ্ধতিৰ জৰিয়তে আমি শিশুসকলক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাই তেওঁলোকক বিভিন্ন প্ৰকল্পত নিয়োগ কৰাই যোনবোৰ প্ৰকল্প তেওঁলোকৰ পাঠ্যপুথিৰ লগত জড়িত হৈ আছে, নিয়োগ কৰোৱাৰ ফলত তেওঁলোকে পাঠ্যপুথিৰ বিষয়বস্তু ভালদৰে বুজি উঠিলে আৰু লগতে তেওঁলোকে নিজৰ ক্ষমতা অৰ্থাৎ নিজৰ যি এবিলিটি নিজৰ যি এবিলিটি সেই পটেনচিয়েলিটিজ অৰ্থাৎ এবিলিটিজ নিজৰ ক্ষমতা ইত্যাদি জানিবলৈ সক্ষম হ'ব এই প্ৰকল্পৰ পদ্ধতিৰ জৰিয়তে। অৰ্থাৎ এই প্ৰকল্প পদ্ধতিয়ে শিশুক সম্পূৰ্ণৰূপে ব্যক্তি স্বাধীনতা প্ৰদান কৰে, যাৰ ফলত শিশুবোৰে নিজৰ মাজত লুকাই থকা বিভিন্ন সামৰ্থ্যতাসমূহ জানি উঠে আৰু লগতে শিক্ষকজনেও সমাজ বিজ্ঞানৰ বিষয়সমূহ বুজোৱাত এই পদ্ধতিক এক উপযুক্ত শিকন পদ্ধতি হিচাপে লৈ সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ নিয়াৰিকৈ বুজাবলৈ সক্ষম হয়। ইয়াৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলে এই পদ্ধতিৰ জৰিয়তে নিজাববীয়াকৈ নতুন তথ্য আৱিষ্কাৰ কৰিবলৈ সক্ষম হয়। তেওঁলোকে যেতিয়া এটি প্ৰকল্পত নিজকে নিয়োগ কৰিব, তেতিয়া তেওঁলোকৰ মনত এটাই উদ্দেশ্য থাকিব যে সেই বিষয়বস্তুৰ গভীৰতমলৈ যোৱা, আৰু গভীৰতমলৈ যোৱাৰ লগে লগে তেওঁলোকে সেই বিষয়টোৰ ওপৰত নিজাববীয়াকৈ অধ্যয়নো কৰিব লাগিব আৰু লগতে সেই অধ্যয়নৰ লগতে সেই অধ্যয়নসমূহক হাতে কামে কাৰ্যত পৰিণত কৰিবও লাগিব, যাৰ ফলত শিশুসকলৰ মাজত আত্মবিশ্বাসৰ ভাৱ বৃদ্ধি হ'ব আৰু লগতে তেওঁলোকে নতুনত্বৰ উমান ল'বলৈও শিকিব। আৰু তেওঁলোকে যিহেতু বৰ্তমান বিজ্ঞান প্ৰযুক্তিবিদ্যাৰে সমৃদ্ধ সমাজখন বহুদূৰ আগুৱাই গৈছে আৰু ইয়াৰ লগে লগে আমাৰ মাজত অৰ্থাৎ শিশুসকলৰ ৰুচি অভিৰুচি ইচ্ছা আকাংক্ষাও ভিন্ন প্ৰকাৰৰ হ'বলৈ ধৰিছে। গতিকে শিশুসকলে সদায় নতুন বিচাৰে বা নতুন শিকিবলৈ বিচাৰে, নতুনত্বৰ উমান ল'বলৈ বিচাৰে। গতিকে এই ক্ষেত্ৰত প্ৰকল্প পদ্ধতিক যদি শিক্ষণ পদ্ধতি হিচাপে শিক্ষকজনে ব্যৱহাৰ কৰে, তেনেহ'লে বাৰুকৈ ছাত্ৰ ছাত্ৰীসকল লাভৱান হ'ব আৰু লগতে শিক্ষকজনেও পাঠ্যপুথিৰ অনুসূচীসমূহ শিশুসকলৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ মাজত বুজাবলৈ সহজলভ্য হৈ উঠিব। এইটো আমি সকলোৱে জানো যে প্ৰকল্পই শিক্ষকক গৱেষণা, পৰ্যবেক্ষণ, নিৰীক্ষণ, প্ৰশংসা, দক্ষতাৰ বিকাশ, সমস্যা সমাধান, সম্পৰ্কৰ ব্যৱস্থাপনা, পৰিকল্পনাৰ বাবে সুবিধা প্ৰদান কৰে। ইয়াৰ ফলত ছাত্ৰ ছাত্ৰীসকলে যিকোনো কাম যেতিয়া ভৱিষ্যতলৈ কৰিব যাব বা যিকোনো বিষয় যেতিয়া তেওঁলোকে অধ্যয়ন কৰিবলৈ যাব, তেতিয়া তেওঁলোকে মনত সদায় অনুসন্ধিৎসা অৰ্থাৎ অনুসন্ধানমূলক এটি মন লৈ তেওঁলোকে যিকোনো বিষয় অধ্যয়ন কৰিব আৰু যাৰ ফলত তেওঁলোকে যিকোনো বিষয় যেতিয়া তেওঁলোকে পৰ্যবেক্ষণ কৰিব বা তেওঁলোকে পঢ়িবলৈ ল'ব, তেওঁলোকে নিজাববীয়াকৈ সমস্যা সমাধান কৰিবলৈ সক্ষম হ'ব। অৰ্থাৎ আমি ইয়াকে ক'ব পাৰোঁ যে এই শিকন পদ্ধতিৰ জৰিয়তে শিশুসকলৰ মাজত দক্ষতাৰ বিকাশ সাধন হোৱাৰ লগতে তেওঁলোকে যুক্তিযুক্ততাৰে যিকোনো সমস্যাক সমাধান কৰিবলৈ সক্ষম হোৱাৰ লগতে নতুনত্বৰ উমান ল'বলৈও তেওঁলোকে সক্ষম হ'ব, যাৰ ফলত সমাজখনক আগুৱাই নিবলৈ তেওঁলোকে অৰ্থাৎ সমাজত এক নতুন বিচাৰধাৰা বা নতুন উদ্ভাৱনৰ জৰিয়তে সমাজৰ উপকাৰ সাধন কৰিবলৈ তেওঁলোক সক্ষম হ'ব। গতিকে আমি ক'ব পাৰোঁ যে প্ৰকল্প পদ্ধতিক সমাজ বিজ্ঞানৰ শিক্ষণ পদ্ধতিৰ শাৰীত আমি ল'ব পাৰোঁ আৰু এই প্ৰকল্প পদ্ধতিয়ে বাৰুকৈ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীক সহায় কৰে।
আৰু উদাহৰণ হিচাপে আমি ভূগোল বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ ল'ব পাৰোঁ এই প্ৰকল্প পদ্ধতিত অকল ভূগোলেই নহয় আমি ৰাজনীতি বিজ্ঞান অথবা অৰ্থনীতি বিজ্ঞানৰ কিছুমান বিষয় নিৰ্বাচন কৰি উলিয়াব পাৰোঁ এই প্ৰকল্প পদ্ধতি উপযোগ অৰ্থাৎ ব্যৱহাৰ কৰিবৰ বাবে গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীৰ জৰিয়তে আপোনালোকে অৱগত হ'ল বিভিন্ন কিছুমান শিক্ষণ পদ্ধতিৰ লগত যাৰ ভিতৰত পৰ্যবেক্ষণ পদ্ধতি সমস্যা সমাধান পদ্ধতি প্ৰকল্প পদ্ধতি বাখ্যাৰ ব্যৱহাৰ ইত্যাদি ক্ষেত্ৰ দৰ্শন সংলাপ আলোচনা ইত্যাদি বিভিন্ন শিকন পদ্ধতিৰ সৈতে আপোনালোক আজি পৰিচিত হ'ল গতিকে আমি যেতিয়া এটা বিষয় শ্ৰেণীকোঠাত পঢ়াবলৈ যাওঁ তেতিয়া সেই বিষয়টি পঢ়াবলৈ যাওঁতে এক উপযুক্ত পাঠ পৰিকল্পনাৰ লগতে আমি এক উপযুক্ত শিকন পদ্ধতিও ব্যৱহাৰ কৰা উচিত কিয়নো উপযুক্ত শিকন পদ্ধতিৰ অভাৱৰ ফলত শিক্ষকজন কেতিয়াবা ছাত্ৰ ছাত্ৰীসকলক যি বুজাবলৈ গৈছে বা সেই বুজোৱাত তেওঁ বিফল হৈ যায় আৰু ছাত্ৰ ছাত্ৰীসকলো মনোগ্ৰাহী হৈ নুঠে গতিকে ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰিবৰ বাবে এজন শিক্ষকে শ্ৰেণীকোঠাত বিভিন্ন শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰিব পাৰে আৰু এই শিক্ষণ পদ্ধতিসমূহ চিনাক্তকৰণ কৰিবলৈ যাওঁতে পাঠ পৰিকল্পনাৰ লগত সংগতি ৰাখি চিনাক্তকৰণ কৰা উচিত শিশুৰ মানসিক বয়স আৰু তেওঁলোকৰ ইচ্ছা আশা আকাংক্ষা ৰুচি অভিৰুচি ইত্যাদি আগত ৰাখি শিক্ষকজনে এক উপযুক্ত শিকন ব্যৱস্থা অৰ্থাৎ শিকন পদ্ধতি ব্যৱহাৰ কৰিব পাৰে যাতে শ্ৰেণীকোঠাত শৈক্ষিক বাতাৱৰণ শৃংখলাবদ্ধভাৱে আগবঢ়াই নিব পাৰে আৰু লগতে শিশুসকলকো মনোগ্ৰাহী কৰি তুলিব পাৰে তেওঁলোকক সক্ৰিয় কৰি ৰাখিব পাৰে আৰু শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত যাতে এক গভীৰ বন্ধুত্বপূৰ্ণ সম্বন্ধ স্থাপন হয় তাৰ এই ক্ষেত্ৰতো শিকন পদ্ধতিয়ে সহায় কৰে গতিকে উপৰোক্ত আলোচনাৰ পৰা আমি ইয়াকে ব্যক্ত কৰিব পাৰোঁ যে শিকন প্ৰক্ৰিয়া অধিক আকৰ্ষণীয় কৰি তুলিবৰ বাবে আৰু সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ লক্ষ্যসমূহক কাৰ্যত পৰিণত কৰিবৰ বাবে শিক্ষকজনে বিভিন্ন ধৰণৰ শিকন পদ্ধতি উপযুক্ত ব্যৱহাৰ কৰা উচিত